नमस्कार এই মুহূৰ্তত লৈছে কেইবাটা গুৰুত্বপূৰ্ণ খবৰ গুটি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে এই গুৰুত্বপূৰ্ণ খবৰবোৰ বন্ধু-বান্ধৱীসকলে খবৰবোৰ নিতেও পোৱাৰ কাৰণে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব লগতে এই ভিডিঅটোত এটা লাইক কৰি উৎসাহিত কৰিব তেনেহলে আৰম্ভ কৰিছো আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ 26 আগষ্টত দলত্যাগ পহিলা ছেপ্টেম্বৰত বিজেপিত যোগদান কৰিব আৰু এগৰাকী বিধায়কে বন্ধু-বান্ধৱীসকল এই মুহূৰ্তত ওলাইছে এটা বহুত ডাঙৰ খবৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই বৃহস্পতিবাৰে এই বিষয়ে সদৰি কৰে বদৰুদ্দিন আজমলৰ AIUDF দল ত্যাগ কৰিবলৈ হাজু ফণি তালুকদাৰ 1 ছেপ্টেম্বৰত বিজেপিত যোগ দিব ফণি তালুকদাৰে ভৱেশ কলিতাই ইতিমধ্যে এনেকুৱা ধৰণৰ মন্তব্য কৰে এয়া আনুষ্ঠানিক ঘোষণা ভৱেশ কলিতাৰ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই বৃহস্পতিবাৰে সদৰি কৰিলে ভৱানীপুৰৰ AIUDFৰ বিধায়ক এইজন ফণি তালুকদাৰে বিজেপিত যোগদান কৰাৰ কথা এই হিচাপত বদৰুদ্দিন আজমলৰ AIUDFৰ পৰা 26 আগষ্টত দলত্যাগ কৰিব ফণি তালুকদাৰে AIUDF ত্যাগ কৰি বিজেপিমুখী হ'বলৈ ওলোৱা ফণি তালুকদাৰে এই পৰ্যন্ত দলক একো জনোৱা নাই বুলি বৃহস্পতিবাৰে জনালে সোণাই সমষ্টিৰ বিধায়ক কমৰুদ্দিন বৰবুৱাই কিন্তু ফণি তালুকদাৰে দল এৰিলেও AIUDFৰ কোনো আপত্তি নাই বুলি ক'লে কমৰুদ্দিন বৰবুৱাই কমৰুদ্দিনৰ দাবী ফণি তালুকদাৰে যদি দলত্যাগ কৰে উপ নিৰ্বাচনত পুনৰ জয়ী হ'ব AIUDFৰ প্ৰাৰ্থী কেৱল জয়ী হোৱাই নহয় পূৰ্বৰ তুলনাত বেছি ভোটত জয়ী হ'ব AIUDFৰ প্ৰাৰ্থী বন্ধু বান্ধৱীসকল এটা বহুতে ডাঙৰ খবৰ আপোনালোকৰ যদি এতে কিবা মন্তব্য আছে ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব আগবাঢ়ি চোৱা আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে বন্ধু বান্ধৱীসকল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই নিজে পড়া স্কুলখনলৈ গৈ কি করলে মই সবিশেষ আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছো যোৰহাটৰ নিজ পৰাহালী বাল্য ভৱনত উপস্থিত হৈ আবেগিক ৰোল নাম্বাৰ 1 ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ গৌৰৱোজ্জ্বল 138 বছৰীয়া চৰকাৰী বালক বিদ্যালয়ক আদৰ্শ বিদ্যালয় ৰূপে গঢ়াত গুৰুত্ব আৰোপ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজি যোৰহাটৰ বাল্য ভৱন বিদ্যালয় পৰিদৰ্শন কৰি শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত মত বিনিময় কৰে 1972 চনতে নিম্ন শাখাত নিজে পৰা বিদ্যালয়ত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে শৈশৱৰ কথা মনত পেলাই আৱেগিক হৈ পৰে পৰিদৰ্শনকালত শিক্ষামন্ত্ৰী ডাক্তৰ ৰনুজ পেগু ৰাজহ মন্ত্ৰী যোগেন মোহন কৃষিমন্ত্ৰী অতুল বৰা ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ যোৰহাট বিধানসভা সমষ্টিৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী দেৰগাঁও বিধানসভা সমষ্টিৰ বিধায়ক ববেন ভৰালী টিয়ক সমষ্টিৰ বিধায়ক ৰেণুপমা ৰাজখোৱা যোৰহাট জিলাৰ উপায়ুক্ত অশোক কুমাৰ বৰ্মন আৰক্ষী অধীক্ষক অংকুৰ জৈনৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে ইফালে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় আজি 138 বছরীয় ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান যোৰহাট চৰকাৰী উচ্চতর মাধ্যমিক বহুমুখী বালক বিদ্যালয়ত উপস্থিত হৈ বিদ্যালয়খন পরিদর্শন করে 1876 চনত স্থাপিত উইলিয়ামস আর্টিজান স্কুল আৰু নগা পাহাৰৰ পৰা স্থানান্তৰিত হোৱা কোহিমা হাইস্কুল সংলগ্ন কৰি 1883 চনত এই বিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে বিদ্যালয়খনক আদৰ্শ বিদ্যালয় হিচাপে গঢ়ি তোলা আৰু গভৰ্ণিং বডি অতি শক্তিশালী কৰাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰে বিদ্যালয়খনৰ আন্তঃগাঁথনিৰ কাৰণে যাৱতীয় খৰচ দিয়াৰ কথা ঘোষণা কৰে উল্লেখ যে ইতিপূৰ্বে ঘোষিত আনটাইড ফাণ্ডৰ পৰা 2 কোটি টকাৰ উপৰিও অসম চৰকাৰে অতিৰিক্ত 3 কোটি টকা যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বালক বিদ্যালয়লৈ আগবঢ়োৱাৰ বিষয়েও মুখ্যমন্ত্ৰীয়ে জ্ঞাত কৰে বন্ধু বান্ধৱীসকল আপোনালোকৰ মন্তব্য ভিডিঅ' ডকুমেণ্টত নিশ্চয় জনাব আপোনাৰো এবাৰ সেই আপুনি নিজে পৰা LP স্কুলৰ কথা মনত পৰেনে বাৰু মনত পৰিলে কেনেকুৱা ধৰণৰ ভাৱ হয় ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে বন্ধু বান্ধৱীসকল আপোনাৰ যদি SBI অৰ্থাৎ ভাৰতীয় ষ্টেট বেংকত একাউণ্ট আছে এইটো খবৰ আপোনাৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ আজিৰে পৰা 5 দিনলৈ দেশৰ এইসমূহ চহৰত বন্ধ থাকিব বেংক লগতে জানি লওক বেংকৰ আগন্তুক বন্ধৰ দিনসমূহ আজি হৈছে 19 আগষ্ট আপুনি বহুতো চহৰত বেংক বন্ধ পাব অৰ্থাৎ এইটো যোৱাকালিৰ খবৰ
দৰাচলতে এই সপ্তাহত বেংকবোৰৰ বৃহস্পতিবাৰৰ পৰা অৰ্থাৎ 19 আগষ্টৰ পৰা 23 আগষ্টলৈকে একেৰাহে 5 দিনৰ ছুটি থাকিব। বন্ধু বান্ধৱীসকল, যোৱাকালিৰ পৰা আৰম্ভ হৈ 23 তাৰিখলৈকে একেৰাহে 5 দিন বেংকসমূহ বন্ধ থাকিব। অৱশ্যে সাৱধান হ'ব যাতে বেংকৰ এই বন্ধবোৰ একে সময়তে সকলো ৰাজ্যৰ বাবে প্ৰযোজ্য নহ'ব। যোৱাকালি আছিল 19 আগষ্ট। আপুনি হয়তো বহুতো চহৰত বেংকসমূহ বন্ধ পাইছিল। দৰাচলতে এই সপ্তাহত বেংকবোৰৰ বৃহস্পতিবাৰৰ পৰা অৰ্থাৎ 19 আগষ্টৰ পৰা 20 আগষ্টলৈকে একেৰাহে 5 দিনৰ ছুটি থাকিব। অৱশ্যে সাৱধান হ'ব যাতে বেংকৰ এই বন্ধবোৰ একে সময়তে সকলো ৰাজ্যৰ বাবে প্ৰযোজ্য নহ'ব। প্ৰতিখন ৰাজ্যত বিভিন্ন দিনত বন্ধ ঘোষণা কৰা হৈছে। কিছুমান ৰাজ্যত স্থানীয় প্ৰয়োজনীয়তা অনুসৰি বন্ধ দিন ঘোষণা কৰা হৈছে। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ এক জাননী অনুসৰি মাহটোৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে আৰু দেওবাৰে সকলো বেংক বন্ধ থাকে। এই নিয়ম ব্যক্তিগত আৰু ৰাজহুৱা খণ্ডৰ বেংক দুয়োটাতে প্ৰযোজ্য হ'ব। পৰৱৰ্তী 5 দিনৰ বাবে কোনবোৰ চহৰত বেংক বন্ধ থাকিব জানো আহক। বেংকৰ আগন্তক বন্ধৰ দিনসমূহ আগন্তক বন্ধ কথা কওঁতেই 28 আগষ্ট হৈছে মাহৰ চতুৰ্থ শনিবাৰ, সেইদিনা বেংকবোৰ বন্ধ থাকিব। ইয়াৰ উপৰিও দেওবাৰৰ বাবে সমগ্ৰ দেশৰ বেংকবোৰত 29 আগষ্টত বন্ধ থাকিব। 30 আগষ্টত জন্মাষ্টমীৰ বাবে আহমেদাবাদ, চণ্ডীগড়, চেন্নাই, ডেৰাডুন, গেংটক, জয়পুৰ, জম্মু, কানপুৰ, লক্ষ্ণৌ, পাটনা, ৰায়পুৰ, ৰাঁচী, শ্বিলং, চিমলা আৰু শ্ৰীনগৰত বেংকসমূহ বন্ধ থাকিব। শ্ৰীকৃষ্ণ অষ্টমীৰ বাবে হায়দৰাবাদৰ বেংকবোৰে 31 আগষ্টত কাম নকৰিব। বন্ধু বান্ধৱীসকল, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ, এইটো আমাৰ অসমৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় আমাৰ অসমত, কিন্তু এইটো বন্ধৰ কথা ইয়াতে উল্লেখ কৰা নাই। দেৰগাঁও দেহ ব্যৱসায় চক্ৰ ইতিমধ্যে উৎখাত কৰা হৈছে। ক্ৰমে দেহ ব্যৱসায়ৰ ঘাটিলৈ পৰিণত হৈছে দেৰগাঁও চহৰ। নাৰী দেহ ব্যৱসায় চলাই দেৰগাঁও আৰক্ষীৰ জালত পৰিছে দুগৰাকী মহিলা আৰু এজন যুৱকে। প্ৰাপ্ত তথ্য অনুসৰি দেৰগাঁও চহৰৰ সমীপৰ চকিয়াল গাঁৱৰ এটা ভাড়াঘৰত বহুদিনৰ পৰা চলি আছিল এই দেহ ব্যৱসায় চক্ৰটোৰ কাৰ্যকলাপ। প্ৰথমে কোনো ব্যক্তিক প্ৰলোভন কৰি যুৱতীৰ লগত চক্ৰটোৱে জনকাজত লিপ্ত কৰোৱাই আৰু তাৰ পিছত হানি ট্ৰেপিঙেৰে ধন দাবী কৰে। অৱশেষত গোলাঘাট আৰক্ষীৰ অভিযানত এই দেহ ব্যৱসায়ী চক্ৰটোৰ লগত জড়িত দুগৰাকী মহিলা আৰু দুজন যুৱকক আটক কৰা হৈছে। 322/21 নম্বৰত ৰুজু কৰা এক গোচৰৰ ভিত্তিত আৰক্ষীয়ে চাৰিওজনকে গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰাৰ পাছত অধিক সোধপোছৰ বাবে নিজৰ জিম্মাত লৈছে। সম্প্ৰতি এই দেহ ব্যৱসায় চক্ৰটো সম্পূৰ্ণৰূপে উৎখাত কৰাৰ বাবে আৰক্ষীয়ে মাৰাথন অভিযান অব্যাহত ৰাখিছে। আৰক্ষীৰ অভিযানত পৰৱৰ্তী সময়ত অধিক লোক গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে। বন্ধু বান্ধৱীসকল, আমাৰ অসমতো এনেকুৱা ধৰণৰ কাণ্ড হৈ আছে, আপোনালোকৰ মন্তব্য ভিডিঅ' ডকুমেণ্টত নিশ্চয় জনাব। এই মুহূৰ্তত ওলাইছে আন এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। পাকিস্তানৰ লাহোৰত ভাঙি পেলালে মহাৰাজা ৰঞ্জিত সিঙৰ প্ৰতিমূৰ্তি, ধৰ্মবিৰোধী আখ্যা। বন্ধু বান্ধৱীসকল, আক্ৰমণকাৰীৰ মতে এখন মুছলমান দেশত এজন শিখ শাসকৰ প্ৰতিমূৰ্তি স্থাপন কৰাটো তেওঁলোকৰ ধৰ্মবিৰোধী কাম। পাকিস্তানৰ চৰমপন্থী গোট তেহৰিক ই লাবেকে মঙলবাৰে পাকিস্তানৰ লাহোৰত থকা মহাৰাজা ৰঞ্জিত সিঙৰ প্ৰতিমূৰ্তি ভাঙি পেলায়। অৱশ্যে পাকিস্তান আৰক্ষীয়ে এই কাৰ্যৰে জড়িত ব্যক্তিজনক গ্ৰেপ্তাৰ কৰে। অতি সুৰক্ষিত লাহোৰ ফৰ্ট কমপ্লেক্স অঞ্চলত মহাৰাজা ৰঞ্জিত সিঙৰ প্ৰতিমূৰ্তি ভাঙি পেলোৱা এই কাৰ্য তৃতীয়বাৰৰ বাবে সংঘটিত হৈছে দেশখনত। মহাৰাজা 180 সংখ্যক মৃত্যুবাৰ্ষিকী উপলক্ষে জুন 2019ত লাহোৰ দুৰ্গত 9 ফুট ওখ প্ৰতিমূৰ্তিটো স্থাপন কৰা হৈছিল। ৰঞ্জিত সিং শিখ সাম্ৰাজ্যৰ প্ৰথম মহাৰাজা আছিল, যিয়ে প্ৰায় 40 বছৰ ধৰি পাঞ্জাৱ শাসন কৰিছিল। 1839 চনত তেওঁৰ মৃত্যু হয়। প্ৰতিমূৰ্তিটোত মহাৰাজা ৰঞ্জিত সিঙে সম্পূৰ্ণ ৰূপে শিখ পোছাক পৰিধান কৰি ঘোঁৰাত বহি হাতৰোৱাল ধৰি থকা অৱস্থাত নিৰ্মাণ কৰা হৈছে। প্ৰতিমূৰ্তি স্থাপনৰ দুমাহ পিছত প্ৰথম ক্ষতি কৰিছিল ইয়াৰ। আৰক্ষীয়ে জনোৱা অনুসৰি আক্ৰমণকাৰীৰ মতে এখন মুছলমান দেশত এজন শিখ শাসকৰ প্ৰতিমূৰ্তি স্থাপন কৰাটো তেওঁলোকৰ ধৰ্মবিৰোধী কাৰ্য। লাহোৰ দুৰ্গত মহাৰাজা প্ৰতিমূৰ্তিটো ৱৰ্ল্ড চিটি অৱ লাহোৰ অথৰিটিয়ে UK থকা শিখ হেৰিটেজ ফাউণ্ডেশ্যনৰ সহযোগত স্থাপন কৰিছিল। বন্ধু বান্ধৱীসকল, এটা বহুতে ডাঙৰ খবৰ, আপোনালোকৰ যদি ইয়াতে কিবা মন্তব্য আছে ভিডিঅ' ডকুমেণ্টত জনাবলৈ নেপাহৰিব। আগবাঢ়িছোঁ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে।